নমস্কাৰ বন্ধুসকল, জ্যোতিপাত খালৰ অন্য এটি ভিডিঅ'লৈ এতিয়ালৈকে সকলোকে স্বাগতম জনাইছোঁ। এতিয়ালৈকে যদি আমাৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ল'ব। আমি উৎসাহ পাওঁ, অনুপ্ৰেৰণা পাওঁ নতুন নতুন ভিডিঅ' বনাবলৈ। ঠিক আছে, থাম্বনেইল দেখি গম পাইছে কিহৰ ওপৰত কথা পাতিম। এল পি ইউ পিৰ টেটৰ নিউ প্ৰচেছৰ ওপৰত কথা পাতিবলৈ লৈছোঁ যে টেটৰ প্ৰচেছটো কেনেকুৱা হ'ব চাওক। অলৰেডি আমাৰ শিক্ষামন্ত্ৰী মহোদয়ে টুইট কৰিছে যে 4:27 বজাত যে আমাৰ যোনটো প্ৰচেছ সেইটো হ'ব যে হাই ছেকেণ্ডেৰীৰ পৰা 5% মাৰ্ক যাব, গ্ৰেজুৱেশ্যনৰ পৰা 10% মাৰ্ক যাব, ডি এল এডৰ পৰা 5% মাৰ্ক যাব আৰু টেটৰ পৰা 80% মাৰ্ক যাব। গতিকে আমি যোনটো ভাবি আছিলোঁ যে টেট কাম ৰিক্ৰুইটমেণ্ট এল পি ইউ পিৰ ক্ষেত্ৰত নহয়, গতিকে টেট কাম ৰিক্ৰুইটমেণ্ট কিহৰ ক্ষেত্ৰত হ'ব? টেট কাম ৰিক্ৰুইটমেণ্ট অকল হাইস্কুল আৰু হাই ছেকেণ্ডেৰীৰ ক্ষেত্ৰত হ'ব। ইয়াৰ ক্ষেত্ৰত আগতে টেটেই থাকিব, খালি এতিয়া আছাম টেটো থাকিব, চি টেটো থাকিব। গতিকে যিসকলে অলৰেডি টেট পাছ কৰি আছে বা যিসকলে চিটেট ক্লিয়াৰ কৰি থৈছে বা এইটো যোনটো 20 তাৰিখে হৈ গৈছে চিটেট দিছে, তেওঁলোকৰ হয়তো ৰিজাল্ট সোনকালে আহি যাব। গতিকে সকলোৱে এই পোষ্টত এপ্লাই কৰিব পাৰিব যিমানটা পোষ্ট ওলায়। গতিকে সেইখিনিয়ে আছিলে ক'বলগীয়া। গতিকে সকলোৰে সুবিধা হোৱাকৈ দিছে যাতে ক'ভিডৰ প্ৰব্লেমতো একো সমস্যা নহয় বা ডি এল এডৰ বি এডৰ যোনবিলাক প্ৰব্লেম আছিলে সেই প্ৰব্লেমবিলাকৰ সকলো সুবিধা হোৱাকৈ এটা প্ৰচেছ বনাই দিছে। গতিকে সকলোৱে প্ৰচেছটো আদৰি ল'ব, ভাল প্ৰচেছে দিছে। ঠিক আছে, আজি ভিডিঅ'টো ইমানটা সামৰি মাৰিছোঁ। ধন্যবাদ। জয় অসম।